তোমাৰ নাকেৰে তেজ ওলাইছে। আকৌ মানুহৰ দুৰ্বলতাত আঘাত দিয়াটো এখন সমাজৰ স্বভাৱ, জানানে? এখন দুৰ্বল সমাজৰ। তোমাক সাজু কৰাই আছো। এনেকৈ যে তোমাক কোনেও ডেট নকৰে দেই। আচ্ছা, মোক বনাওঁতে ভুল হ'ল চাগে ন? দিয়া, এতিয়া মই গৈ থাকোঁ। অলপ পিছত লগ পাই আছোঁ। যেতিয়াই তুমি কোৱা। এইটোও ৰঙা। আকৌ বুলি নোকোৱা? এটা কথা গম পোৱা নে? আমি সকলোবোৰ মানুহ জন্ম হওঁতে কালাৰ ব্লাইণ্ড হৈ জন্ম হওঁ। মানে জন্মৰ প্ৰায় 5-6 মাহ সময় আমি গোটেই পৃথিৱীখন ব্লেক এণ্ড হোৱাইট দেখা পাওঁ। আৰু জীৱনত প্ৰথম কোনটো ৰঙৰ লগত পৰিচয় হয় গম পোৱা নে? ৰঙা? আচ্ছা, এতিয়া তুমি ওলাই আছা দেই নামটো। নিজকে সাজু কৰাই আছোঁ আকৌ। জ্বলা। দাদা, পানী দিবচোন। দাদা আগতেখিনি শেষ নকৰিব। এটা কথা কোৱাচোন। তুমি যে মোৰ লগত এনেকৈ অকলে কথা পাতি থাকা, অদ্ভুত নালাগেনে তোমাৰ? পঢ়াবলৈতো সাধাৰণ কথা। নিজক জানিবলৈ বিচৰাটো বা আত্মবিশ্লেষণ কৰাটো টান হয়। কিন্তু মইচোন তোমাৰ লগত কথা পাতি নিজকে শুধৰাই আছোঁ। সকলোৱে কৰে। আচ্ছা, তুমি এইটো ৰূপ যে ভাবিলা, কিয়? এনেকুৱাটো নহয় যে মই তোমাৰ কোনোবা লুকাই থকা প্ৰেম? নাই, তেনেকুৱাতো নহয়। মই আঁকি থকা ছবিবোৰৰ মাজতে তোমাৰ ৰূপটো বিচাৰি পালোঁ। একেই নে? প্ৰায় একেটো নহয়, কিন্তু তোমাৰ দৰেই।
মই গম পাইছিলোঁৱেই মিছলীয়া। তাত কি হ'ল? মানুহে দেখা বস্তুকেতো ৰূপ দিব পাৰে। দাদা পানী দিবচোন। একেবাৰে তাইৰ দৰে। চেষ্টা আছিল। তাইক দিবা নেকি? ভাবিছোঁ কথা আৰম্ভণি এইটো উপহাৰ দিয়ে কৰোঁ নেকি। পিছে ৰঙা ৰংটোক ভয় নোখোৱা নেকি? সৰুতে দেউতাই পথাৰৰ কাষত থকা পুখুৰী এটালৈ সাঁতুৰিবলৈ লৈ গৈছিল। দেউতাই কৈছিল বছৰে বছৰে বানপানী হৈ থাকে, গতিকে সাঁতোৰাটো শিকি লওঁ। প্ৰায় 4-5 দিনতে মোটামুটি পাৰা হৈ গ'লোঁ। এদিন গৰমৰ দিন আছিল, দেউতাহঁতো ঘৰত নাছিল। ওলাই গ'লোঁ পুখুৰীটোলৈ। পুখুৰীটোলৈ গৈ দেখোঁ পুখুৰীটোৰ ইটো পাৰে এজন মানুহজনে মূৰটো পানীত ডুবাই থৈ দিছে। মই বোলো কি হ'ল, মানুহজনক সাঁতুৰি গৈ মাত দিলোঁ, নাই, একো মাত নিদিলে। তাৰপিছত মই হাতেৰে চুই চাওঁতে দেখোঁ মানুহজন হঠাৎ পানীত পৰি গ'ল, আৰু গোটেই পানীখিনি ৰঙা আৰু ৰঙা। মই লৰালৰিকৈ ইটো পাৰলৈ সাঁতুৰিব চেষ্টা কৰোঁ, কিন্তু নাই, কিবা হাত ভৰিবোৰ নচলা হ'ল। মাত দিব চাওঁ, মাতো নোলায়। মই কি কৰোঁ কি নকৰোঁ একো ধৰিবই নোৱাৰিলোঁ। খালি মোৰ মনত আছিল মোৰ চাৰিওফালে ৰঙা আৰু ৰঙা। পিছত সেইখিনি সময়ত বোলে বৰদেউতাই গৰুক পানী খুৱাব আনিছিল। পিছত বৰদেউতাহে মোক বচালে। তেনেকৈ একো মনত নাই, খালি মনত থাকি গ'ল সেই ৰঙা ৰংটো। এতিয়া কৈ থাকোঁতে হাত কঁপি আছে চোৱা। পিছত গম পালোঁ আমাৰ ঘৰৰে ওচৰৰ ডক্তৰৰ ল'ৰা। সি 4-5 দিনমান আগতে নোহোৱা হৈ গৈছিল। তাকে ডিঙি কাটি পুখুৰীৰ পাৰ পেলাই থৈ দিছিল। তাৰ পিছৰ পৰা সেই পথাৰখনলৈ নোযোৱা হ'লোঁ। এতিয়া চাগে পুখুৰীটো নাই। আগতে প্ৰায় এনেকুৱা ঘটনাবোৰ হৈয়ে আছিল। আজি অমুকত, কালি তমুকত। এতিয়া বাৰু এইবোৰ নোহোৱা হ'ল।
ময়ো ডাঙৰ হৈ অহাৰ লগে লগে প্ৰায় ঘটনাটো পাহৰিলোঁ, কিন্তু সেই ৰঙা ৰংটোহে পাহৰিব নোৱাৰিলোঁ। নাজানো, কিবা চকুত চাপ মাৰি ধৰিলে এনেকুৱা লাগে যে মোৰ পৰাহে ৰংটো শুহি লৈ যাব, নৰ্মেল হ'বই নোৱাৰিলোঁ। পিছে তুমি দিয়া উপহাৰটোত গম পাই যে তুমি এতিয়া পাহৰিছা বুলি। নাজানো, মোৰচোন কিবা তোমাৰ লগত থাকিলে ৰঙা ৰংটো ভয় নালাগে। এটা কথা কোৱাচোন, হুম, মই তোমাৰ লগত আৰু কিমান দিনলৈ আছোঁ? মানে চকুৰ আঁতৰ হ'লে বোলে মনৰো আঁতৰ হয়। এদিন তুমি কলেজ এৰিবা, ইজনে সিজনক নেদেখা হ'বা, ময়োতো নোহোৱা হ'ম। নট নেচেচাৰী। অঁ, হয়তো তোমাৰ লগত পাতি থকা কথাবোৰ সলনি হ'ব পাৰে। তুমিয়েতো কৈছিলা সৰুতে বোলে বহুত কথা কল্পনা কৰিছিলা। ছুপাৰ হিৰো, চহৰক বচোৱা, হিৰ'ইক ইমেজেছ। এতিয়াতো এইবোৰ নাই। তেতিয়াতো সৰু আছিলোঁ ন, ভাবিছিলোঁ সম্ভৱ বুলি। তো ডাঙৰ হৈ অহাৰ লগে লগে বাস্তৱৰ ওচৰত অহা বস্তুবোৰ ভবা হ'লোঁ। এচিভেবল ডে ড্ৰিম। তেন্তে মই তোমাৰ লগত থকাৰ কাৰণ কি হ'ব? নে মই বাস্তৱ হ'ম? এক্সকিউজ মি। হাই, মই বিস্ময়। মই তোমালোকৰ ক্লাছৰে হয়, খালি মই লাষ্টৰ বেঞ্চত বহোঁ, মানে আহোঁতে দেৰি হৈ যে সেইকাৰণে। এপাৰ্ট ফ্ৰম দিছ ক্লাছ থিং, মই ছবি আঁকি ভাল পাওঁ। এনেকৈ সৰুৰ পৰা প্ৰেক্টিছ কৰি আহিছোঁ, ক'তো শিকা নাই। এণ্ড ৰিচেণ্টলি মই এটা ছাবজেক্ট বিচাৰি আছিলোঁ আঁকিবৰ কাৰণে ছবি, আৰু তেনেকৈ তোমাক দেখা পালোঁ এখন খিৰিকীয়েদি এটা ধুনীয়া লাইটত। ছ' ভাবিলোঁ মই তোমাকেই আঁকো। সেইখন কমপ্লিট হ'ল, এইখন। যিহেতু তোমাৰ দ্বাৰাই সম্ভৱ হ'ল, ভাবিলোঁ তোমাকে উপহাৰ দিওঁ বুলি। মোক মাতি তুমি মনে মনে আছা যে? কিবা এটাতো কোৱা। সৰুতে আমাৰ গাঁৱৰ মাষ্টৰে সুধিছিল, জীৱনৰ লক্ষ্য কি? তেতিয়া কোনোবাই কৈছিল ইঞ্জিনিয়াৰ হোৱা,
কোনোবাই কৈছিল ডক্টৰ হোৱা। সেইখিনি সময়ত এই ছুপাৰমেন স্পাইডাৰমেন এই চিনেমাবোৰ বহুত চলিছিল। তাত দেখা পাইছিলোঁ ধুনীয়া ধুনীয়া ওখ ওখ বিল্ডিং, ডাঙৰ ডাঙৰ চহৰ, ভাল লাগিছিল কিবা এটা। গতিকে মই কৈ দিলোঁ মোৰ লক্ষ্য হ'ল আমেৰিকালৈ যোৱাৰ। গোটেই ক্লাছৰুমটোৱে হাঁহিছিল আৰু মাষ্টৰে ক'লে, তই বাওনা হৈ চন্দ্ৰলৈ হাত মেল। লাজ পাইছিলোঁ সেইদিনা বহুত। সেই লাজ ভাৱটো এতিয়াও মাজে মাজে মনলৈ আহে। দিব পাৰিলে হয়চোন, ইমান কাষত আছিল। বুকুত জোৰে নহ'লচোন। মোৰ কাৰণে চন্দ্ৰ এতিয়া তাই। আকৌ কিবা হ'ল নেকি? নাই, কথা পাতিবৰ মন গ'ল। গম পাইছোঁ, আজিও তোক চাই আছিল। চাগে তোক চাই আঁকি থকা ছবিখন সি সম্পূৰ্ণ কৰিলে।